গুড মৰ্ণিং ষ্টুডেণ্টছ, আজিৰ ভিডিঅ'ত ক্লাছ টেনৰ গণিতৰ অনুশীলনী 4.1 কুৱেশ্যন নম্বৰ 2 অংকবোৰ কৰিম। ইয়াত প্ৰশ্নটো হৈছে, তলৰ পৰিস্থিতিকেইটাক দ্বিঘাত সমীকৰণৰ আৰ্হিত প্ৰদৰ্শন কৰা। এক নম্বৰটো হৈছে, আয়তাকাৰ মাটি এটুকুৰাৰ কালি 528 বৰ্গ মিটাৰ, মাটিটুকুৰাৰ দিঘ ইয়াৰ পথালিৰ দুগুণতকৈ 1 মিটাৰত বেছি, তাৰমানে মাটিটুকুৰাৰ যিটো দিঘ হ'ব সেই দিঘটো পথালিৰ দুগুণতকৈ 1 মিটাৰ বেছি, আমি মাটিটুকুৰাৰ দিঘ আৰু প্ৰস্থ উলিয়াব লাগে। আৰু এই প্ৰশ্নটোক আমি দ্বিঘাত সমীকৰণৰ আৰ্হিত প্ৰদৰ্শন কৰিব লাগে। এইটো হৈছে আমাৰ প্ৰশ্ন। এতিয়া যিহেতু মাটিটুকুৰাৰ দিঘ আৰু প্ৰস্থ উলিয়াব লাগে, আমি দিঘ আৰু প্ৰস্থক ধৰি ল'ম। আমি এনেদৰে ধৰি লৈছোঁ, ধৰা হ'ল মাটিডগৰৰ প্ৰস্থ 1 মিটাৰ। ইয়াত প্ৰশ্নত কি কৈছিলে, যে মাটিটুকুৰাৰ দিঘ ইয়াৰ পথালি মানে প্ৰস্থ, পথালিৰ দুগুণতকৈ 1 মিটাৰ বেছি। গতিকে এতিয়া প্ৰস্থ আমি লৈছোঁ, এতিয়া দিঘটো আমি উলিয়াম। দিঘটো কি হ'ব, প্ৰস্থৰ দুগুণতকৈ, গতিকে প্ৰস্থ আছিলে 1, তাৰ দুগুণ মানে 2 লগত পূৰণ কৰিব লাগিব, 2x, দুগুণতকৈ 1 মিটাৰ বেছি। 1 মিটাৰ লিখিলোঁ, বেছি মানে যোগ হ'ব, দুগুণতকৈ 1 মিটাৰ বেছি, গতিকে যোগ। যদি 1 মিটাৰ কম হ'লহেঁতেন, ইয়াতে বিয়োগ হ'লহেঁতেন, মাইনাছ হ'লহেঁতেন, তেতিয়া আমাৰ এতিয়া দিঘ পাই গ'লোঁ আমি 2x + 1 মিটাৰ। এইখিনি হ'ল মাটিটুকুৰাৰ দিঘ। এতিয়া মাটিটুকুৰাৰ কালি আমাক দিয়া আছে, মাটিটুকুৰাৰ কালি 528 বৰ্গ মিটাৰ, গতিকে আমি এনেকৈ লিখিম, মাটিডোখৰৰ কালি, মাটিটুকুৰা মানে কেনেকুৱা আছিল, আয়তাকাৰ, আয়তাকাৰ মাটিটুকুৰাৰ কালি কিমান দিয়া আছিল প্ৰশ্নত, 528 মিটাৰ স্কুৱেৰ। এইখিনিতে আমি এটা কথা জানো, মাটিটুকুৰা কেনেকুৱা আছিল বুলি ক'লে আয়তাকাৰ, গতিকে আয়তৰ কালি আমি জানিব লাগিব। আৰু আমি জানো যে আয়তৰ কালি কেনেকুৱা, আয়তৰ কালি হ'ল দিঘ পূৰণ প্ৰস্থ। এইটো হ'ল আয়তৰ কালিৰ সূত্ৰ, দিঘ পূৰণ প্ৰস্থ। আৰু আমাক প্ৰশ্ন দিয়া আছিল আয়তাকাৰ সেই মাটিটুকুৰাৰ কালি কিমান, 528 মিটাৰ স্কুৱেৰ। এতিয়া আমি এই দুইটা আমি এনেকৈ লিখিম প্ৰশ্নমতে, প্ৰশ্নমতে দিঘ পূৰণ প্ৰস্থ কিমান দিয়া আছিলে আমাৰ, 528 মিটাৰ স্কুৱেৰ, এইটো আমি লিখি ল'ব লাগিব। এইখিনি আমাক প্ৰশ্নত দিয়া আছে আৰু এইখিনি আমাৰ সূত্ৰমতে, গতিকে দুয়োটা সমান, গতিকে আমি লিখি ল'লোঁ দিঘ পূৰণ প্ৰস্থ ইজ ইকুৱেল টু 528। এতিয়া দিঘ আমাৰ কিমান ওলাইছিলে, আমি যেতিয়া ধৰি লৈছিলোঁ দিঘ আছিল 2x + 1, গতিকে ইয়াতে আমি দিঘৰ ঠাইত 2x + 1 লিখিম ব্ৰেকেটৰ ভিতৰত, তাৰপিছত পূৰণ চিন দিম। প্ৰস্থ কিমান ধৰিছিলোঁ আমি, ইয়াতে প্ৰস্থ 1 মিটাৰ, গতিকে আমি ইয়াতে প্ৰস্থৰ ঠাইত 1 মিটাৰ লিখিম। মিটাৰ ইয়াতো আছে, ইয়াতো আছে, ইয়াত লিখিলেও হ'ব, আমি লিখিলেও, বা আমি দুটা মিটাৰ, ইয়াত মিটাৰ আৰু ইয়াত মিটাৰ, আমি কি কৰিম, মিটাৰ স্কুৱেৰ লিখিম। ইয়াত 528 এনেকৈ মিটাৰ স্কুৱেৰ লিখিলোঁ, মিটাৰ স্কুৱেৰ কাটি যাব পাৰে। তাৰপিছত আমাৰ কি হ'ব, এতিয়া আমি এই এক্সটোৰে এইখিনিক পূৰণ কৰিম, এক্সেৰে 2x-ক পূৰণ কৰিলে 2, ইয়াত এটা এক্স, ইয়াত এটা এক্স, কি হ'ব, 1x² হ'ব, প্লাছ 1 আৰু 1x পূৰণ কৰিলে কি হ'ব, 1x-এ হ'ব। 1-এৰে যাকেই পূৰণ কৰোঁ, যিহকেই পূৰণ কৰোঁ, সেইটোৱে হয়, 1-এৰে কোনোবা এটা সংখ্যাক পূৰণ কৰিলে সেই সংখ্যাটোৱে হয়, গতিকে 1-এৰে 1x-ক পূৰণ কৰিলে 1x-এ হ'ব। তাৰপিছত 528, এতিয়া আমাক সমীকৰণ উলিয়াব দিছিলে, গতিকে আমি প্ৰায় শেষৰ ভাগত আহিছোঁ, সমীকৰণটো নিৰ্ণয় হৈছে,
2x square plus x amar ei 528 tu saman chinor baa hate lui ahim titia yat plus asile yat ki hoi jabo minus hoi jabo titia 528 aru ifale thakibo 0 ei tu hol amar dighat samikaran eti ami talot likhim eteke nirnayo dighat sorry dighat समीकरण टू एक्स स्क्वायर प्लस एक्स माइनस 528 इज इक्वल टू जीरो समीकरण हमले सदा कि थको समान चीन थको और जी तो स्क्वायर आस ग দীঘাত সমীকরণ এইখিনি হল আমার উত্তর এনেকে লিখি দিলে আমার উত্তরটো কমপ্লিট হব এবার আমি দুই নম্বর প্রশ্নটো লৈ যাও প্রশ্নটো হৈছে দুটা ক্রমিক যুগাত্মক অখণ্ড সংখ্যার পূরণফল 306 মানে 306 আমি সংখ্যা দুটা উলিয়াব লাগে দুটা ক্রমিক বুলি কৈছে এটা যদি ওয়ান হয় আনটো টু হ'ব তেনেধৰণৰ আৰু কি কৈছে যুগাত্মক তাৰমানে যুগ অংক যুগাত্মক সংখ্যা আৰু আমি এতিয়া ধৰি ল'ব লাগিব সংখ্যা দুটা যিহেতু উলিয়াব দিছে গতিকে আমি সংখ্যা দুটা ধৰি ল'ম এনেদৰে আমি ধৰি ল'ম ধৰা হ'ল ক্ৰমিক যুগাত্মক অখণ্ড সংখ্যা দুটা ক্ৰমে এক্স আৰু এক্স প্লাছ ওৱান আমাক প্ৰশ্নত কৈছিলে যে যুগাত্মক অখণ্ড সংখ্যা দুটার এই দুটার পূরণফল গতিকে আমি প্রশ্নৰ পৰা কেনেকৈ পাম প্রশ্নমতে এনেকে লিখি লব লাগিব প্রশ্নমতে এই দুটা সংখ্যা এটা হল এক্স আনটো হল এক্স প্লাস ওয়ান এই সংখ্যা দুটার পূরণফল ব্রেকেটত দিছো একো দিয়া নাই তাৰমানে এইটো আৰু এইখিনি পূরণ হৈ আছে এই দুটার পূরণফল কিমান কৈছে 306 এনেকে আমাক প্রশ্নত দিয়া আছিলে গতিকে ইয়াৰ পৰা আমি কি উলিয়াব লাগে দীঘাত সমীকৰণ উলিয়াব লাগে আৰু সেইটো হ'ব আমাৰ উত্তৰ এতিয়া এক্সৰে আমি এইখিনি পূৰণ কৰিম এক্স আৰু এক্স পূৰণ কৰিলে কি হৈ যাব এক্স স্কুৱেৰ হৈ যাব মাজতে প্লাছ চিন আছে গতিকে প্লাছ চিন দিম এক্স আৰু ওৱান পূৰণ কৰিলে কি হ'ব এক্স হ'ব ইজ ইকুৱেল টু 306 আৰু এক্স স্কুৱেৰ প্লাছ এক্স এতিয়া আমি সমান চিনৰ সোঁহাতে থকা সংখ্যাটো বাওঁহাতলৈ লৈ আহিম সেইটো হ'ব কি ইয়াত প্লাছ আছে ইয়াত আহিলে কি হৈ যাব মাইনাছ হ'ব 306 ইজ ইকুৱেল টু কি হ'ব জিৰ' হ'ব এইটোৱে হ'ল আমাৰ দীঘাত সমীকৰণ যিটো আমাক প্ৰশ্নত উলিয়াব দিছিল এতিয়া আমি তলত লিখিম এতেকে নিৰ্ণয় দীঘাত সমীকৰণটো দীঘাত সমীকৰণটো হৈছে এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ 306 ইজ ইকুৱেল টু জিৰ' এইটো হ'ল আমাৰ উলিয়াবলগীয়া উত্তৰ এইটো একেবাৰে সহজ অংক এনেধৰণে আৰু দুটা আছে ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় এই দুটা বুজি পাইছে মই যি দুটা কৰি দিলোঁ আৰু আশা কৰোঁ বাকী দুটাও চেষ্টা কৰিব আৰু যদি কিবা অসুবিধা পোৱা তেন্তে কমেণ্ট কৰি জনালে হ'ল আজিলৈ অংককেইটা ইয়াতে এৰিছোঁ ধন্যবাদ